Welcome to my YouTube channel Kanvlogs. So, hello everyone. Hello everyone. So, Deepavali. Hello everyone. Hello everyone. How are you? So, I am here. I am Borpera Sotro. Name Gor. Yeah. Hello everyone. Sailok. Are more logo that say Jan. So, vlog. Side how video to complete habe. So, this channel dot kono bajo nutun hai jay. Ratiya de subscribe kori bolo. Ina pa hari ba. Are ratiya hello everyone. Do gompai siye koruna hello phale. So, to jiman bare save hoy thaki ba. তো সাইড হাউ ভিডিওটো আর ওই হট্রহনৰ এটো আছে দেল মন্দিৰ এটো চাইলো কিয়ার পৰা তো দেখুৱাই আছো তো ব্লক তো তো এতিয়া ৰাতি হৈছে তো ভালদৰে দেখিব নোৱাৰি আৰু পিকচাৰ ৱাল দিয়া কি বাৰে বিয়া হৈছে আৰু তো দেখুৱাবলৈ চেষ্টা কৰিছো তো এটো হৈছে দেল মন্দিৰ এটো চাইলো তো আমাৰ এই বৰপেটা হত্ৰতে দৌলটো ডাঙৰ কৈ পতা হয় ইয়াত সো তো ইয়াতে দৌল চব হয় তো আজি দীপাবলী দিনা আহিলো এই চাইলক আৰু এটো সাজি আছে কীৰ্তন ঘৰ আৰু এটো হৈছে মূল কীৰ্তন ঘৰ এটো তো দেখুৱাম আগৰ পৰা তো বলক মূল ঘৰ তো এইখন ৰংগমঞ্চ ইয়াত চাইলক এইখন ৰংগমঞ্চ আৰু ইয়াত বিভিন্ন ধৰণৰ ইয়াত পতা হয় আৰু তো Holi ki proti jagita adi kori yaro bohoto vinno thoranon ekhon pata hoy ei side e yar pora dekhiche to ahibo dol dolor ahibo yate bohot ku dangor pata hoy yat dol utsob to ahana jodi ahibo yat aru ei bar kom na paru hoyne hoy to ei gom baise hokol bine koruna to hobo lage sake to ei tu amar hoye ei mul kirtan ghor ei to sailo ভিতরলে গলো হই এতিয়া আছে বন্ধ তো সাইলক ইয়ার পড়া এই সাইলক তো এই বরপেটা হট্টর পড়া ইয়ার পড়া এটা সট সাইলক আর এইখনে আমার হইছে হট্টনগরী বরপেটা ইয়ার সকল ভালো বড়া চাইলক কিমানটা সুন্দর দৃশ্য আর মনোমোহর দৃশ্য লগতে প্রাকৃতিক পরিবেশের লগত মাজত অবস্থিত হট্টনগরী বরপেটা যদি কোনোবাই এইটো চেনেল নতুনকৈ আহিছে তেতিয়ালৈ ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব কিয়নো এইটো মোৰ নতুন চেনেল হয় তো সকলোৱে গম পাইছে তো ভিডিঅটো ভাল পালে যদি শ্বেয়াৰো কৰি দিব এটা তো আজি দীপাবলী তো ব্লগ অলপ ফুৰি আহোঁ যদিও চাকি লাইটবোৰ জ্বলাইছে হলিও আগৰ নিচিনা এইবাৰ নাই কাৰণ এইবাৰ সকলোৱে গম পাইছে কেনে এটা ভয়াৱহ পৰিৱেশ হৈ গৈছে কৰোণাৰ সৈতে তো দেখিছে সকলোবিনে তো বলক যাই থাকো বলক ভাবি তোমাক নিজৰ ভাবি তোমাক নিজৰ তুমি দালে দালে তুমি পাতে পাতে তুমি ফুল ফুল হুবা খুবা তুমি হিতি নিহালি তাপ তুমি নয়ে নয়ে তুমি পার পার তুমি হলে দুর্গিয়া থাকার তুমি ফুল ফুল খুব
এটা বস্তু দেখিতে খুবই ভাল লাগিল কারণ নেই চাওক এটা সাইডে আহি আছে গাড়িবোৰ আৰু এটা সাইডে গৈ আছে এটো বহুত ভাল হৈছে কিয়নো বহুত এনে কৈ উলমুল কৈ গলি বহুত মাজত ফাঁসি যাব পাৰে সেইটো কাৰণে এটো কৰিছে তো বহুত ভাল হৈছে এটো আৰু চাই লওক মালা মালাৰে এইটো সকলোবিলাক কিমানটা সুন্দৰ লগা হৈছে ধুনীয়া লগা হৈছে এই চাই লওক